আজি 13 ফেব্ৰুৱাৰী অৰ্থাৎ বিশ্ব ৰেডিঅ' দিৱস। তথ্য আৰু মনোৰঞ্জনেৰে সমৃদ্ধ ৰেডিঅ' হৈছে পুৰণি মাধ্যম। তথ্য প্ৰযুক্তি আৰু স্মাৰ্টফোনৰ বৰ্ধিত জনপ্ৰিয়তাৰ মাজতো আজিও ৰেডিঅ'ত হেৰুৱা নাই মাদকতা। প্ৰায় 111 বছৰ পুৰণি ৰেডিঅ'ৰ ইতিহাস। ৰাষ্ট্ৰসংঘৰ মতে ৰেডিঅ'ক মানৱতাৰ ইতিহাসৰ অংগ হিচাপে উদযাপন কৰে বিশ্ববাসীয়ে। 2012 চনৰ পৰা বিশ্বজুৰি পালন কৰি অহা হৈছে এই দিৱস। সমগ্ৰ বিশ্বতে বিভিন্ন বাৰ্তাৰ আদান প্ৰদান অথবা মানুহক শিক্ষিত কৰাৰ ক্ষেত্ৰত ৰেডিঅ'ৰ ভূমিকা অপৰিসীম। উল্লেখ্য যে প্ৰতিবছৰে এটা বিশেষ বিষয়বস্তু নিৰ্ধাৰণ কৰি উদযাপন কৰা হয় এই ৰেডিঅ' দিৱস। বিশ্ব ৰেডিঅ' দিৱস 2022ৰ বিষয়বস্তু হৈছে ৰেডিঅ' আৰু বিশ্বাস, কিয়নো এতিয়া ইণ্টাৰনেট আৰু সামাজিক মাধ্যমৰ ওপৰত মানুহৰ বিশ্বাস ক্ৰমান্বয়ে কমি আহিছে আৰু মানুহে এতিয়াও বিশ্বাসযোগ্য হিচাপে ৰেডিঅ'কে ভাবে। ৰিপিট, আৰু মানুহে এতিয়াও বিশ্বাসযোগ্য ৰেডিঅ' বুলিয়ে ভাবে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচপ, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।